तक चल साथ मेरे, फलक तक चल साथ चल, फलक तक चल। स्वागत जनासो आज आपनलोग आरो एटा अन्य भिडियो ले আৰু আজি হৈছে ফোর্থ ছেটাৰডে। এফালে আছে বিজয় আৰু এফালে আছো মই। বাইকখন চাৰ্ভিচিং কৰিব লাগে, ছেকেণ্ড চাৰ্ভিচিংটো কৰিব হ'ল আৰু ছেকেণ্ড চাৰ্ভিচিংটো কৰিব ইমান যিহেতু মটৰ ব্লগিং কৰা নাই। মটৰ ব্লগিং মানে কি, আজি মনটো ইমান এটা বৰ এটা ভাল নহয় আৰু মটৰ ব্লগিং ছেটআপ কৰা মোৰ বস্তুটো সম্পূৰ্ণ বেয়া হৈ থাকিলে। আৰু আপোনালোকক এটা বস্তু দেখুৱাই নাই, এফালে এটা দেখিছে মই এটা হেলমেট দিছিলোঁ আৰু হেলমেটটো আনতে বেছি ভিডিঅ' কৰা নাছিলোঁ, অকণমান মানে জাষ্ট ভিডিঅ' এটা কৰি দিছিলোঁ। আৰু বাইকখনক কি কি মডিফাই কৰিলোঁ আপোনালোকে ধুনীয়াকৈ একবাৰ চাই লওক। এইফালে এটা লগাই দিলোঁ মনষ্টাৰ আৰু ইয়াত মোৰ ধুনীয়াকৈ বাইকখন লিখা আছে ইউটি প্ৰকাশ বৰা। এইটো কোনোবা চিকুটি কোনোবা দুষ্ট ল'ৰাই এৰুৱালে। আৰু ইয়াত আছে মোৰ সম্পূৰ্ণ এইটো ইউটিউবৰ লগো। আৰু এফালে আমাৰ লগত মোৰ লগত আজি যাবলৈ লৈছে বিজয়। বিজয় কেনেকুৱা লাগিছে এফ জেড চলাই? আল্টিমেট বাইক। মাইলেজ কিমান দিছে? মাইলেজ কিমান দিছে? মাইলেজ এতিয়া বৰ্তমান আন্দাজ কৰিব পৰা নাই দেই। আন্দাজ কৰিব পৰা নাই? তথাপিতো মানে এফ জেড বুলি ক'লে আপোনালোকৰ একেবাৰে কম 35 to 40 টো আৰামত দি আছে, সেইটোতো আৰামত দি আছে, কথা ক'বই নালাগে। ইয়ামাহা বাইকৰ মাইলেজটো দিয়ে বাৰু। আৰু পিকআপ? পিকআপটো মই এখন অফ ৰোডিং বাইক হয়, আৰু হাইৱে চলোৱা বাইক নহয়, হাইৱে মানে আৰু মানে এইখন বাইকৰ এটা ফেচিলিটি আছে। আৰু এইখন বাইক এতিয়া গৈ পেলাই বিজয় এতিয়া গৈ পেলাই মডিফাই কৰিব, কেনেকুৱা ধৰণৰ মডিফাই কৰিব আপোনালোকক দেখুৱাম। আৰু মোৰ বাইকৰ কিছুমান মডিফাই কৰিব লাগিব। ইয়াত ধুনীয়াকৈ ছেফ গাৰ্ডৰ ৰছী গাঁঠি দিব লাগিব। আৰু বিজয় ভাগৰ বাইকৰ এটা প্লাছ পইণ্ট আছে, ইয়াত আপোনালোকে দিছে নে এইটো এফ জেড এক্সো, ইয়াত চাৰ্জাৰৰ প্লাগ আছে, দুটা পায় বস্তুটো লগাব লাগিব নহয় জানো, বস্তু লগাব লাগিব। আৰু যি কি নহওক, আৰু এতিয়া সময় হৈ আছে আপোনাৰ 9:54, 10 বজাত 11 বজাত গৈ পেলাই ধুনীয়াকৈ হেৰিয়ত লগাবগৈ লাগে, ডিলাৰত গৈ পেলাই চাৰ্ভিচিঙত দিবগৈ লাগিব। আৰু বাৰু এতিয়া যি কি নহওক ধুনীয়াকৈ যাওঁ লখিমপুৰ, লখিমপুৰত গৈ পেলাই কিছু পৰিৱেশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আৰু ছেকেণ্ড হেৰি কৰিবলৈ পাৰোঁগৈ যদি দিবলৈ চেষ্টা কৰিম। বিজয় এবাৰ ৰেষ্ট দি দিয়া, মজা বৈ বৈ চলো বলো এটা ৰেষ্ট লওঁ তো। फलक तक चल साथ मेरे, फलक तक चल साथ चल, फलक तक चल साथ मेरे, फलक तक। আৰু অলপ টাইম বিজয় এখন চলালে কেনেকুৱা লাগিলে? মোৰ এখন চলাই এখনতকে এখন ভাল নে এখনতকে এখন ভাল? দুইখনে ভাল, মোখনটো দুইখনে ভাল, নিজৰখনটো যেনেকৈ হ'লে অকণমান ভালেই আৰু। মোখন হেভি ন, এখন হেভি, মোখন হৈছে এখন ইখি অকণমান চলালে। আৰু এতিয়া ধুনীয়াকৈ অকণমান আৰাম কৰিলোঁ, বহুত দিন মানে কালি ৰাখছে টোপনি ক্ষতি, টোপনি পোহ হোৱা নাই, সেইটোকে টোপনি ধৰি গৈছোঁ, অকণমান ৰৈ ৰৈ চলাইছোঁ। আৰু লখিমপুৰলৈ বেছিটো নাই, এতিয়া আমি বগিন্দি পাৰ হৈ গ'লোহি। আৰু বিজয় ধুনীয়াকৈ সেইটো এতিয়া মোৰ বাইকখন মই চলাম, বিজয়খন বিজয় চলাওঁ। আৰু বাইকখন চাওকচোন কি মজা লাগিছে, আজি আৰু মডিফাই হৈ যাব বাইকখন। फलक तक चल साथ चल, फलक तक चल साथ मेरे, फलक तक चल। अरे जी है तो रास्ता पे ये बादल की चादर ये तारों के। अरे फाइनली पाए गलो ही लखिमपुर। फलक तक चल साथ मेरे। আৰু ফাইনেলি আহি পাই গ'লোহি লখিমপুৰ। আৰু লখিমপুৰ এতিয়া এফালে আছে গ'ল্ড চিনেমা হল, ধুনীয়াকৈ এতিয়া বৰ্তমান চলি আছে 4 November ৰিলিজ হোৱা আমাৰ নয়ন দিলিম দা বন্ধু, ধুনীয়াকৈ বন্ধুখন চাব লাগিব। টিকেটটো ইয়াত ধুনীয়াকৈ কাটি লওঁ, কাটি লৈ মেলি ভাইটিৰ ৰুমত যাওঁ। ভাইটিৰ ৰুমত গৈ বাইকৰ কাম অলপ আছে, বাইকৰ কাম অলপ কৰি মেলি আকৌ চিধাই আহিব লাগিব চিনেমা হল। আৰু চিধাই আহি গ'লোঁ, এফালে আহি গ'লোঁ বাইক কাৰ বইচ ষ্টিল বাট হেলমেট একদম মজা মজা হেলমেটো পাই। ইয়াত গোটেই হেলমেটৰ ষ্টকখিনি একবাৰ আপোনালোকক দেখুৱাম। আৰু ভিতৰত আছে এখন বাইক মডিফাই কৰা, দুইখন আছে দোকান একেখনে। আৰু মোৰ বাইকৰ এতিয়া মডিফাইটো কৰিবলৈ লৈছোঁ, ধুনীয়াকৈ ছেফ গাৰ্ডডালত ৰছীডাল মেৰিয়ালোঁ, তাৰপিছত যাব লাগিব চিধাই য়ামাহা ডিলাৰ, তাত চাৰ্ভিচিংটো কৰি তাৰপৰাই যাম নয়ন দিলিমৰ বন্ধু ফিল্ম চাবলৈ। फलक तक चल साथ मेरे, फलक तक चल।
আৰু এটো বাইকার বয়স লক্ষিমপুৰ দিছে লক্ষিমপুৰ কি মজা মজা ইয়াত হেলমেট পায় হেলমেট পাব এটো মূলি খেলে সেম হেলমেট এটা ইয়াত আছে এটা সেম হেলমেট হেলমেট পায় ধুনীয়াকৈ বাইক মডিফাই কৰিব পায় আৰু আপোনালোকে ধুনীয়াকৈ আহি ইয়াত কৰোঁ বুলি ক'লে বাইক মডিফাই কৰিব পাৰে আৰু মই যিমানখিনি মডিফাই কৰিছোঁ সব ইয়াতে কৈছোঁ এটা ধুনীয়াকৈ বাইকখনৰ ৰছীডাল গাঁঠি দিয়া হৈছে গাঁঠিটো দি মেলি আমি যাম চিধা ইয়ামাহা ডিলাৰত আৰু এটা ছাইড সম্পূৰ্ণ হৈ গ'ল এটা ছাইড হৈ গ'ল আৰু সিটো ছাইড ধুনীয়াকৈ গাঁঠি দিয়া হৈছে আৰু ধুনীয়াকৈ বাইক মডিফাই কৰিলোঁ মডিফাই কৰি আহি গ'লোঁ গ'ল চিনেমা হল আৰু চাবলৈ আহিছোঁ বন্ধু উন্নয়ন দিলিম ধুনীয়াকৈ বন্ধু কিছু পৰিৱেশ আপোনালোকক ভিতৰত দেখাবলৈ চেষ্টা কৰিম যদি পাৰোঁ আৰু ফাইনেলি মানুহ বহুত চাবলৈ আহিছে আমিও চাবলৈ গৈছোঁ টিকেট লৈ ল'লোঁ টিকেট লৈ ধুনীয়াকৈ ইয়াত বেগ চেগ কিবা থ'ব লাগিব ইয়াত ধুনীয়াকৈ থৈ আমি আকৌ যাব লাগিব ওপৰত আৰু আহি গ'লোঁ গ'ল চিনেমা হল দিলৱালে কৃষবাধে ইয়াত যি যি মানে নতুনকৈ হেৰি হয় মানুহ পূৰা মজাকৈ আহি আছে এখন গৈ আজি আৰু এতিয়া একদম মজাকৈ সোমাই গৈছোঁ গ'ল চিনেমা হল তেনেকৈ গ'ল্ডত যাওঁ গৈ বন্ধুখন চাই লওঁ মানুহ কিমান আছে দেখা যাওক মানুহ প্ৰায় হৈছে আৰু মানুহ যা এতিয়া আমাৰ ছিটটো আছে ক'ত ধুনীয়াকৈ ছিটটো গৈ এই আগত আছে বি ওৱান বি টু হৈছে এইটো ধুনীয়াকৈ ইয়াতে গৈ ছিটটো লৈ লওক আৰু মজাকৈ আৰম্ভ হৈ গ'ল মজা লাগিলে বন্ধুখন চাই দিলোঁ আৰু এতিয়া যাব লাগে চিধা ঘৰ আৰু ৰিয়েলি বন্ধুখন চাই বহুত ভাল লাগিলে চলচ্চিত্ৰ আমাৰ খতম আৰু এতিয়া যাবলৈ লৈছোঁ চিধা ঘৰত আৰু ধুনীয়াকৈ আহিলোঁ ফিল্ম চিলিম চালোঁ বাইকৰ কাম কৰিলোঁ বাইকৰ কাম কৰি মেলি এতিয়া লগ পাই গ'লোঁ আকৌ বিজয় বিজয়ৰ কিবা কিবি কাম আছিলে আৰু বিজয় আহিছে ইউনিক ফেশ্বন এখনতে মই এটা যিটো পিন্ধি আছোঁ জেকেট সেইটো জেকেট লৈছিলোঁ বিজয়ে এটা জেকেট লৈছে আৰু আজি ভিডিঅ'টো কিমান ভাল পালে কমেণ্টকৈ জনাবলৈ নাপাৰিব আজি ভিডিঅ'টো ইয়াতে খতম কৰিবলৈ লৈছোঁ যদিহে ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব চেনেলটোলৈ যদি নতুনকৈ আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ তেতিয়া মই প্ৰকাশ কৰা বিদায় লৈছোঁ লখিমপুৰৰ পৰা বাই বাই